হ্যালো স্টুডেন্টস, লৈ আছোঁ জি টুৱেণ্টি সামিট 2023 এখন এছে। তো এইখন অকল এছে বুলি নহয়, আৰ্টিকেলো আহিব পাৰে, ইয়াৰ ওপৰত ৰিপৰ্টো আহিব পাৰে, তো বিভিন্ন ঠাইত আহিব পাৰে এইখন, যিহেতু ৰিচেণ্টলি হৈ গৈছে আৰু ছাত্ৰ ছাত্ৰীসকলৰ ডিমাণ্ড আছিল যে এইখন দিব লাগে। তো আগবঢ়াইছোঁ এইখন জি টুৱেণ্টি সামিট 2023, ইয়াত গোটেইখিনি তোমালোকে পাই যাবা। তো ইন্ট্ৰডাকশ্যন আছে, তাৰপিছত হৈ যোৱা আমাৰ জি টুৱেণ্টি সামিটৰ বিষয়ে আছে, তাৰপিছতে আছে আমাৰ যোনখিনি এডভান্টেজ আৰু ডিছএডভান্টেজ আছে এইখিনিও আছে, আৰু লগতে লাষ্টত আমাৰ কনক্লুজনো আছে। তো গোটেইখিনি যদি ভালদৰে তোমালোকে পঢ়ি লোৱা, এক্সামত তোমালোকৰ আৰ্টিকেল আহক, এছে আহক, বা আমাৰ ৰিপৰ্ট আহক, যিকোনো তোমালোকে লিখিব পাৰিবা, তেন্তে চাই যোৱা এইখন।